নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম মাষ্টাৰ্ছৰ ইউটিউব চেনেলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে দেখা পাইছে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ নতুন পদ খালী হৈছে। ইয়াত লাষ্ট ডেট দি দিছে 17 ডিচেম্বৰ। 17 ডিচেম্বৰৰ আগতে আপোনালোকে ইয়াত এপ্লাইসমূহ কৰিব লাগিব। আপোনালোকে যোগ্য হয়নে নহয় ইয়াত মই ভিডিঅ'টোত কৈ দিম, আপোনালোকে চাই ল'ব। ইয়াত আপোনালোকক মন কৰিলে দেখা পাব 115টাৰ ভেকেঞ্চি খালী হৈ আছে বুলি কৈছে, যিটো অফিচাৰৰ ভেকেঞ্চি হয়। ইয়াত এপ্লাই কৰিবৰ বাবে আপোনালোকক কি কি প্ৰয়োজন হ'ব সকলোবোৰ বিষয়ে মই ডিটেইলছত ভিডিঅ'টোত আলোচনা কৰি দিম। কিন্তু মই আপোনালোকক এটা কথা কৈ যাওঁ যে ইয়াত 115টা ভেকেঞ্চি ওলাইছে হয়, কিন্তু চব বেলেগ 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 ভাগ ভাগ বিভাগত ওলাইছে, যাৰ বাবে মই গোটেইসোপা আপোনালোকক কৈ যোৱাটো অসম্ভৱ নহয়। যিটোসোপা এডুকেশ্যন কোৱালিফিকেশ্যন, ডিজায়াৰেবল এক্সপিৰিয়েঞ্চ সকলোবোৰ কৈ যোৱাটো সম্ভৱ নহয়, কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব। সেইবাবে মই এটা শ্বৰ্ট ন'টিফিকেশ্যন আপোনালোকক জনাই দিম, আপোনালোকে যোনটো বাবে ইচ্ছুক হয় সেইটো বাবে আপোনালোকে চাই ল'ব পাৰে। লগতে মোক কমেণ্ট কৰি সুধিব পাৰে, আপোনালোকে যদি কিবা বুজি নাপায় কমেণ্টত সুধিব। আৰু এবাৰ সকলোকে অনুৰোধ কৰিম যে আপোনালোকে প্লিজ পাৰিলে যিটো এডভাৰটাইজমেণ্ট ডিটেইলছটো ডাউনলোড কৰি এবাৰ নিজে পঢ়ি চাব, তাৰপিছতহে আপোনালোকে এপ্লাই কৰিব। আহক ভিডিঅ'টো আলোচনা কৰোঁ। তাৰ আগতে যদি প্ৰথমবাৰৰ বাবে চেনেলটোলৈ ভিজিট কৰিছে তেনেহ'লেতো ছাবস্ক্ৰাইব কৰক, লগতে ছাইডৰ ন'টিফিকেশ্যন বেলটো ক্লিক কৰক, আৰু যিমান পাৰে ভিডিঅ'টো সিমান শ্বেয়াৰ কৰি দিয়ক। আহক আলোচনা কৰোঁ। আপোনালোকে ইয়াত দেখা পাইছে ফাৰ্ষ্ট যিটো পদ ওলাইছে ইকনমিক্সৰ, আপোনালোকে ইয়াত দেখি পাইছে স্কেল 5ৰ ইয়াত কৈছে যে এটা পদ খালী হৈ আছে। ইয়াত এজৰ যিটো লিমিট হয় সেইটো 30 পৰা 45 ইয়েৰ্ছলৈকে হয়, ঠিক আছে। তাৰপিছত ইয়াত PhD লাগিব আপোনালোকক কোনো এটা ছাবজেক্টত। ইয়াত দিয়া ছাবজেক্টকেইটা আপোনালোকে দেখা পাইছে ইকনমিক্স, বেংকিং, কমাৰ্চ, ইকনমিক্স পলিচি আৰু পাব্লিক পলিচিৰ ভিতৰত যদি আপোনালোকৰ PhD আছে তেনেহ'লে আপোনালোকে এই পদটোৰ বাবে এপ্লাইটো কৰিব পাৰিব বুলি কৈছে। তাৰ উপৰিও কৈছে যে 5 বছৰ আপোনালোকৰ মিনিমাম এক্সপিৰিয়েঞ্চ লাগিব কোনো কমাৰ্চিয়েল বেংকত থকা বা বেলেগ ধৰণে আপোনালোকৰ এক্সপিৰিয়েঞ্চ যদি আছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। ইনকম টেক্স অফিচাৰৰ বাবে দেখা পাইছে আপোনালোকে স্কেল 5ৰ এটা পদ খালী আছে। ইয়াত বয়সৰ সীমা 35 টু 45 ইয়াৰ্ছ। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখা পাইছে চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'ব লাগিব। তাৰপিছত ইয়াত এক্সপিৰিয়েঞ্চ হ'লে মিনিমাম 10 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব সেই একেই ৰিলেটেড ফিল্ডৰ লগত। আৰু আপোনালোকৰ ইয়াত কৈছে যে আপোনালোকে কোনো ধৰণৰ বেংকৰ লগত যোগাযোগ বা বেংকত কাম কৰা হ'ব লাগিব বুলি কৈছে চাৰ্টাৰ্ড একাউণ্ট হৈ পেলাই। আপোনালোকে যদি আগতে কৰিছে RBI গাইডলাইনৰ অনুযায়ী তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব বুলি কৈছে। তাৰ উপৰিও আপোনালোকে তলত চাই যাওক, 3 নম্বৰটো আপোনালোকে দেখা পাইছে ইনফৰ্মেল টেকনলজিত হৈছে যে এটা পদ খালী আছে। ইয়াত বয়সটো প্ৰায় একেই 35 পৰা 50 বয়স বয়সলৈকে। ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখা পাইছে মাষ্টাৰ ডিগ্ৰী লাগিব বুলি কৈছে, বেচেলাৰ কম্পিউটাৰ চাইন্স, ইনফৰ্মেশ্যন টেকনলজি, ইলেক্ট্ৰনিক্স আৰু কমিউনিকেশ্যনৰ মাষ্টাৰ কম্পিউটাৰ লাগিব, কম্পিউটাৰ লাগিব আপোনালোকে কৈছে, মাষ্টাৰ হ'ব লাগিব বা কম্পিউটাৰ জানিব লাগিব বুলি কৈছে। তাৰ উপৰি ইয়াত আপোনালোকে দেখা পাইছে ফুল টাইম মাষ্টাৰ্ছ, বেচেলাৰ্ছ ডিগ্ৰী ডাটা এনালাইচিক্সত বা ডিজিটেল ইণ্টাৰনেট টেকনলজিত কোনোবা ৰেপুটেটেড ইউনিভাৰ্চিটিৰ পৰা আপোনালোকৰ মাষ্টাৰ থাকিব লাগিব। তাৰপিছত চাৰ্টিফিকেশ্যন থাকিব লাগিব ডিপ্ল'মা ডিগ্ৰী এৰিয়া ডিজিটেল, আপোনালোকৰ ট্ৰেন্সফৰ্মেশ্যন ডিজিটেল প্ৰডাক্ট মেনেজমেণ্টৰ ওপৰত যদি চাৰ্টিফিকেট আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। তাৰ উপৰি এনেধৰণে দিয়া আছে আপোনালোকে চাই ল'ব। ইয়াত যিটো এক্সপিৰিয়েঞ্চৰ কথা কৈছে সেইটো 10 বছৰৰ পৰা 12 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে। তাৰপিছত 4 নম্বৰটো আপোনালোকে চাই দিয়ক, ইয়াত আপোনালোকে দেখা পাইছে ডাটা চাইণ্টিষ্টৰ স্কেল 4ৰ হয়, এইটো এটা পদ খালী আছে। ইয়াত 28 বছৰ বয়সৰ পৰা 35 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব বুলি কৈছে। ইয়াত যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব সেইটো পষ্ট গ্ৰেজুৱেট হ'ব লাগিব বুলি কৈছে। ষ্টেটিক্স, তাৰপিছত ইকোমেট্ৰিক্স, মেথামেটিক্স, ফাইনেন্স আদি বিষয়ত যদি আপোনালোকৰ কম্পিউটাৰ চায়েন্স তেনেধৰণে আপোনালোকৰ ইয়াত দি দিছে, যদি আপোনালোকৰ পষ্ট গ্ৰেজুৱেট আছে বা BE বা BTech আছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতো এক্সপিৰিয়েঞ্চ বিচৰা হৈছে আপোনাৰ 18ৰ পৰা 10 বছৰ বয়সলৈকে আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তাৰ উপৰিও এনেধৰণে আপোনালোকক ইয়াত দিয়া আছে, বহুত ডেছক্ৰাইব কৰি দিয়া আছে, আপোনালোকে এবাৰ এডভাৰটাইজমেণ্ট ডিটেইলছটো নিজে পঢ়ি ল'ব। ক্ৰেডিট অফিচাৰ আপোনালোকে দেখা পাইছে, ক্ৰেডিট অফিচাৰ স্কেল 3 পদ আছে, ইয়াত 10টা পদ খালী হৈ আছে। ইয়াত আকৌ ৰিজাৰ্ভো আছে, SC বাবে আছে এটা পদ ৰিজাৰ্ভ আছে কৈছে, OBC যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 2টা পদ ৰিজাৰ্ভ আছে, EWS কেণ্ডিডেটসকলৰ বাবে এটা আছে আৰু আনৰিজাৰ্ভ হৈ আছে 6টা, আনৰিজাৰ্ভ 6টা পদ হৈ আছে বুলি কৈছে। এজ লিমিটটো 26 বছৰৰ পৰা এপ্লাই কৰিব পাৰিব 34লৈকে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন দেখা পাইছে CA, CFA, AC, MA অৰ আৰু MBA যদি ফাইনেন্সত আছে, MBA লাগিলে MBA থাকিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ ইয়াত কৈছে যে এডিশ্যনেল কোৱালিফিকেশ্যন প্ৰিফাৰেবলি JA, IIB, KA, IIB যদি আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চো বিচাৰিছে 3 বছৰৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। কিহত কিহত এক্সপিৰিয়েঞ্চ থাকিব লাগিব সেইটো ইয়াত দিয়া আছে, বা আপোনালোকে নিজে আহি পেলাই পঢ়ি ল'ব এডভাৰটাইজমেণ্ট ডিটেইলছটো যিসকলে এপ্লাই কৰিম ভাবিছে। তাৰপিছত ডাটা ইঞ্জিনিয়াৰিঙৰ বাবে যিসকলে কৰিম ভাবিছে তেওঁলোকৰ দেখা পাইছে ইয়াত পদটো আছে 11টা। ইয়াত SC বাবে এটা আছে, OBC বাবে 2টা আছে, EWS বাবে এটা আৰু আনৰিজাৰ্ভ হৈছে 7টা পদ। এজটো 26ৰ পৰা 35 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। ইয়াত যিটো এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখা পাইছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব বুলি কৈছে, ইকুইভেলেণ্ট ডিপ্ল'মাও লাগিব আপোনালোকৰ, ষ্টেটিক্স বা আৰু ইকনমেট্ৰিক্সত, তাৰপিছত মেথামেটিক্স, ফাইনেন্স, ইকনমিক্স, কম্পিউটাৰ চায়েন্স, BE বা BTech যদি আছে, কম্পিউটাৰ চায়েন্স, IT, ইণ্ডিয়ান
ইউনিভাৰ্চিটি ইনষ্টিটিউট ৰিকগনাইজ বাই গভৰ্ণমেণ্ট বডিজ বা AICTEৰ দ্বাৰা। ইয়াত এক্সপিৰিয়েঞ্চ 5 বছৰৰ পিছত বিচৰা হৈছে আপোনালোকক। আপোনালোকে এইখিনি এবাৰ নিজে পঢ়ি ল'ব। ইয়াত বহুত বেলেগ বেলেগ আৰু দীঘলকৈ দিয়া আছে, এইবোৰ বুজাই থাকিবলৈ গ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো। IT ছিকিউৰিটি এনালাইচিছত আপোনালোকে দেখা, ইয়াত পোষ্ট আছে এটা, IT ছিকিউৰিটি এনালাইচিছৰ পোষ্ট আছে এটা, আৰু 26ৰ পৰা 40 বছৰ বয়সলৈকে বিচাৰিছে। ইয়াত ইঞ্জিনিয়াৰিং বিচৰাইছে, কি কি বিষয়ত বিচৰাইছে এইখিনি এবাৰ পঢ়ি ল'ব আপোনালোকে। তাৰপিছত 8 নম্বৰটো আপোনালোকে দেখা পাইছে IT SOC এনালিটিক্সত আপোনালোকৰ স্কেল 3ৰ পোষ্ট আছে 2টা, 26ৰ পৰা 40 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইঞ্জিনিয়াৰিং ইন গ্ৰেজুৱেট কম্পিউটাৰ চায়েন্স এনেধৰণে ইয়াত দিয়া আছে আপোনালোকে দেখা পাইছে। MSc IT, তাৰপিছত MSc কম্পিউটাৰ চায়েন্সৰ ইউনিভাৰ্চিটি ইনষ্টিটিউটৰ পৰা ইঞ্জিনিয়াৰিং বা গ্ৰেজুৱেট আছে যদি আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ চাৰ্টিফিকেশ্যন যদি এইকেইখন বিভাগত চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে মিনিমাম 6 বছৰ আপোনালোকৰ পোষ্ট কৰা 6 বছৰ আপোনালোকৰ পোষ্ট বেচিক কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ থাকিব লাগিব, তেতিয়া আপোনালোকে এইবাবে এপ্লাইটো কৰিব পাৰিব। আপোনালোকে দেখা পাইছে ৰিস্ক মেনেজাৰ 5টা পদ খালী আছে। আপোনালোকে যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে সেইখিনি এবাৰ নিজে পঢ়ি ল'ব। ৰিস্ক মেনেজাৰৰ বাবে দেখা পাইছে 5টা পদ খালী আছে, 20ৰ পৰা ইয়াত 35 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব বুলি কৈছে। তাৰপিছত 10 নম্বৰত দেখা পাইছে টেকনিকেল অফিচাৰৰ বাবে 5টা পদ খালী আছে, ইয়াত আপোনালোকে 26ৰ পৰা 34 বছৰলৈকে এপ্লাই কৰিব পাৰিব। ইয়াত যদি ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, মেকানিকেল ইঞ্জিনিয়াৰিং এইটো মন কৰিব, এডুকেশ্যন কোৱালিফিকেশ্যনটো চিভিল ইঞ্জিনিয়াৰিং, মেকানিকেল ইঞ্জিনিয়াৰিং, তাৰপিছত আপুনি টেক্সটাইল, কেমিকেল আদি ইঞ্জিনিয়াৰিংসকলে এপ্লাই কৰিব পাৰিব। লগতে 3 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে কোনো ধৰণৰ বেংকৰ লগত। তাৰপিছত ফাইনেন্সিয়েল এনালাইচিছৰ আপোনালোকে দেখা পাইছে 20টা পদ খালী আছে, 20ৰ পৰা 35 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। ইয়াত কৈছে যে আপোনালোকৰ চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চো বিচাৰিছে। 12 নম্বৰটো ইনফৰ্মেশ্যন টেকনলজি মেনেজাৰ আপোনালোকে দেখা পাইছে, ইয়াত 15টা পদ খালী হৈ আছে, এজ লিমিট 20ৰ পৰা 35 বছৰ, এডুকেশ্যন কোৱালিফিকেশ্যনটোবোৰ নিজে চাই ল'ব। 13 নম্বৰটো ল' অফিচাৰ, ইয়াত 20ৰ পৰা 35 বছৰ বয়স, 20টা পদ খালী আছে। এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকৰ LLB থাকিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চটো 2 বছৰ লাগিব বা 3 বছৰ লাগিব বুলি কৈছে। আপোনালোকে এবাৰ নিজে পঢ়ি চাই ল'ব যদি এপ্লাই কৰিম বুলি ভাবিছে। তাৰপিছত ৰিস্ক মেনেজাৰটো দেখা পাইছে 10টা পদ খালী হৈছে, এজ লিমিট 20ৰ পৰা 35 বছৰ, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো আৰু এক্সপিৰিয়েঞ্চটো আপোনালোকে এবাৰ নিজে পঢ়ি ল'ব। ছিকিউৰিটি মেনেজাৰৰ বাবে 3টা পদ খালী আছে, আনৰিজাৰ্ভ হৈ আছে, 26ৰ পৰা 35 বছৰ বয়সলৈকে, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বেছিকো বিচৰা নাই, গ্ৰেজুৱেট বিচাৰিছে। লগতে মেডিকেল কেটাগৰি SAFE 1ৰ বিচাৰিছে, ইয়াত দি দিছে, এইখিনি আপোনালোকে চাই ল'ব। আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব বুলি কৈছে। এক্সপিৰিয়েঞ্চ হৈছে এক্স কমিশ্যন অফিচাৰ অফ দ্য ৰেংক কেপ্টেন এফ অফ দ্য ইণ্ডিয়ান আৰ্মি উইথ মিনিমাম 5 ইয়াৰ ছাৰ্ভিচ, ইকুইভেলেণ্ট ৰেংক ফৰ এয়াৰফৰ্চ, নেভি, মিলিটাৰী বিভাগৰ যদি কোনোবা ধৰণৰ তেনেকুৱা বিভাগ আছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ আছে। ছিকিউৰিটি বিষয়ে 9টা বিচাৰিছে, 26ৰ পৰা 45, এডুকেশ্যন কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ নিজে চাই ল'ব। ইয়াত এজ ইলেকশ্যনটো দি দিছে আপোনালোকে মন কৰিব। এজটো কৈছে যে ইয়াত আপোনালোকৰ ST SC বাবে 5 বছৰ এক্সট্ৰাকৈ বঢ়াই দিয়া হ'ব, যিটো এজ আছে তাৰ উপৰিও OBC বাবে 3 বছৰ, আৰু যিসকল চিলড্ৰেন ফেমিলি মেম্বাৰ্ছ 1984ৰ আগতে ডায়েড হৈছে তেওঁলোকক 5 বছৰ বঢ়াই দিয়া হ'ব বুলি কৈছে। এপ্লিকেশ্যন ফিজ আপোনালোকে দেখা পাইছে 175 প্লাছ GST, চিডুল কাষ্ট SC ST সকলৰ আৰু আদাৰ্ছৰ 850 টকাকৈ দিব লাগিব বুলি কৈছে। কেনেধৰণে এপ্লাই কৰিব সকলোবোৰ লিংক ডেছক্ৰিপশ্যনত পাই যাব। তাৰপৰা এডভাৰটাইজমেণ্ট ডিটেইলছটো ডাউনলোড কৰি ল'ব, লগতে আপোনালোকে এপ্লাই লিংকো পাই যাব, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব। এইটো 23 তাৰিখৰ পৰা এপ্লাইটো খুলিব, 23 নৱেম্বৰৰ পৰা আপোনালোকে ইয়াত ডাউনলোড কৰি পেলাই আপোনালোকে পঢ়িব পাৰিব। 23 নৱেম্বৰৰ পৰা আপোনালোকে এপ্লাইটো কৰিব পাৰিব। এতিয়া আপোনালোকে এডভাৰটাইজমেণ্ট ডিটেইলছৰ পৰা যদি জানিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনৰ পৰা গৈ জানি লওক। আৰু ইমান দেৰিলৈকে ভিডিঅ'টো যদি চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব লাইক কৰক, ভিডিঅ'টো লগতে কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্রাইব কৰক, লগতে ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক। এনেধৰণে যদি আপোনালোকে আগ্ৰহেৰে লাইক বা কমেণ্ট কৰে তেনেহ'লে আমাৰ ভিডিঅ' বনাবলৈ সুবিধা হয়। ধন্যবাদ।